ইমান আমি এতিয়া গৈ আছোঁ ৰক গাৰ্ডেন, চণ্ডীগড়ৰ ৰক গাৰ্ডেনলৈকে। তো আপোনালোকক দেখাম কেনেকুৱা কি। ইয়াৰে স্পেচিয়েল বুলি ক'লে ৰক গাৰ্ডেন, ৰ'জ গাৰ্ডেন আৰু কেইটামান আছে স্পেচিয়েল। তাতে আমি এতিয়া যাব ওলাইছোঁ আৰু মই চশমাযোৰ এনে বাৰ পৰা পিন্ধিছোঁ, কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। তো বেছি নিপিন্ধো, খুলি থৈ দিওঁ, অকণমান পাৱাৰ আছে। তো আমি আহি পালোঁ ৰক গাৰ্ডেন। प्रिंट कराते तो 100 का होगा, हार्ड भी देते हैं। मोबाइल में लेना है, मोबाइल में लेना है, मोबाइल में लेते 200 के, उसे 4 है सिलेक्ट। তুমি যাও, তোমাক গিয়ে গেছো। ফালো আছে গুপা মে খুঁজ কে অভি হাম লোক। এখানে মজা লাগিয়েছো। ওহে দেখনা থা মুজে ইমান ফি হয় কানে খং উঠো না। দেখো না।
ডাউরিয়া চান্ত।